আমাৰ দৈনন্দিন জীৱনত ব্যৱহাৰ কৰা কিছুমান সৰু সৰু সেন্টেন্স আছে যি সেন্টেন্স বিলাক আমি অতি সহজতে ইংৰাজীত ক'ব পাৰো বা লিখিব পাৰো বা আমি উত্তৰ দিব পাৰো তো বন্ধুসকল আজি আমি আলোচনা কৰিবলৈ লৈছো যে এনে কিছুমান নেগেটিভ সেন্টেন্সৰ বিষয়ে দ্যাট মিন্স যিবোৰ সেন্টেন্স আমি না কৰি দিও দ্যাট মিন্স নহয় বদক বাক্য হয় এই সেন্টেন্স বিলাক আমি এটা সৰু সূত্ৰৰ সহায়ত কেনেকৈ লিখিব পাৰি তাক বুজিবলৈ চেষ্টা কৰিম তো বন্ধুসকল আপোনালোকে ইয়ালৈ লক্ষ্য কৰক অসমীয়াত কিছুমান সেন্টেন্স লিখিছো আৰু এই ধৰণৰ সেন্টেন্স বিলাক প্ৰায় আমি দৈনন্দিন জীৱনত ইউজ কৰিয়ে থাকো আৰু এই সকলোবোৰ সেন্টেন্স আছে ইয়াত নেগেটিভ ফৰ্মত লিখা আছে দ্যাট মিন্স নহয় বাদক বাক্য হয় এইবিলাক যে ইয়াতে মই এটা এটাকে কৈ দিছো আকৌ এই সেন্টেন্স বিলাক আমি ইংৰাজীত অতি সহজতে লিখিব পাৰি জাস্ট এটা ফৰ্মুলা ইউজ কৰি আৰু ফৰ্মুলাটো মই দেখুৱাই দিম আপোনালোকে ইজিলি এনে ধৰণৰ বহুতো সেন্টেন্স নিজে নিজে ঘৰত প্ৰেক্টিছ কৰিব পাৰিব তো এতিয়া চাওক যে প্ৰথম সেন্টেন্সটো মই লিখিছো যে মই ভাত নাখাও এইটো এটা নেগেটিভ সেন্টেন্স হয় আৰু এই ধৰণৰ সেন্টেন্স বিলাক আমি ইউজ কৰি থাকো মই টিভি নেচাও মই নেখেলো মই বিলাহী ভাল নেপাওঁ মই সাঁতুৰিব নোৱাৰো হি নেজানে আমি নাহো তাই ইয়ালৈ নাহিব হিয়ত কামটো নকৰিব ল'ৰাজন অহা নাছিল মাকে ভাত বনোৱা নাছিল আপোনালোকে যদি লক্ষ্য কৰে এই সকলোবোৰ সেন্টেন্স হৈছে নেগেটিভ সেন্টেন্স দ্যাট মিন্স নহয় বদক বাক্য আৰু এতিয়া চাওক মই সূত্ৰ এটা লিখি দিছো আৰু সেই সূত্ৰৰ সহায়ত এই সেন্টেন্স বিলাক আমি অতি সহজতে কেনেকৈ লিখিব পাৰি তাক বুজিবলৈ চেষ্টা কৰিম যে আমি প্ৰথমতে দিব লাগিব সাবজেক্ট যিকোনো সেন্টেন্সৰ প্ৰথমতে আমি সাবজেক্ট দিব লাগে তাৰপিছত আমি ডু বা ডিড বা ডাজ ইয়াৰ লগত আমি দিব লাগিব নট তাৰপিছত দিব লাগিব ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম দ্যাট মিন্স V1ত লিখিব লাগিব তাৰপিছত আমি অবজেক্ট লিখি কেনে বাক্যবিলাক আমি ইজিলি গঠন কৰিব পাৰোঁ ন এতিয়া কথা হ'ল যেতিয়া সেন্টেন্স এটাত আমি অক্সিলাৰি ভাৰ্ব পাম তেতিয়া আমি সেন্টেন্সটো কেনেকৈ লিখিব লাগিব যে প্ৰথমতে আমি সাবজেক্ট দিব লাগিব তাৰপিছত ইয়াত অক্সিলাৰি ভাৰ্ব দিব লাগিব অক্সিলাৰি ভাৰ্বৰ লগত আমি জাস্ট নট লিখি দিম তাৰপিছত আমি মেইন ভাৰ্ব থাকিলে মেইন ভাৰ্ব দিব লাগিব তাৰপিছত অবজেক্ট লিখি দি কেনে আমি বাক্যটো ইজিলি গঠন কৰিব পাৰোঁ ন এই ষ্ট্ৰাকচাৰ দুটা মনত ৰাখিবলৈ চেষ্টা কৰিব কিয়নো এই ফৰ্মুলা দুটা ইউজ কৰিয়ে আমি এই ধৰণৰ বহুতো সেন্টেন্স নিজে নিজে প্ৰেক্টিছ কৰিব পাৰোঁ এই সেন্টেন্সটো আমি কেনেকৈ ইংৰাজীত লিখিব পাৰোঁ ইয়াত লক্ষ্য কৰক মই ভাত নাখাওঁ ইয়াত লক্ষ্য কৰক সাবজেক্টটো আমি কি লিখিব লাগিব মই দ্যাট মিন্স আই ইয়াতে আমি সাবজেক্টটো লিখিলোঁ আই তাৰপিছত ইয়াত ভাৰ্বটো আমি সিলেকশ্যন কৰিব লাগিব যে নাখাওঁ দ্যাট মিন্স খোৱাৰ পৰা আহিছে ইয়াত নেখাওঁ যে ইট মানে হৈছে খোৱা চ' ইট এইটো আমি প্ৰেজেণ্ট ইনডিফিনিটত বুজিব লাগিব যে ইট মানে হৈছে খোৱা এইটো ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম হয় চ' যেতিয়া আমি ভাৰ্বটো প্ৰেজেণ্ট টেন্সত লিখিম তেতিয়া আমি ডু নট ইউজ কৰিব লাগিব যে ডু নট চ' ইয়াত আমি কি লিখিব লাগিব যে ডু নট যে আই ডু নট এবাৰ আমি ভাৰ্বটো লিখিব লাগিব ইট আই ডু নট ইট এবাৰ আমি অবজেক্টটো লিখিব লাগিব ন যে অবজেক্টটোকে লিখিব লাগিব ৰাইচ যে আই ডু নট ইট ৰাইচ মই ভাত নেখাওঁ ইজিলি আমি লিখিব পাৰোঁ মই টিভি নেচাওঁ এইটো প্ৰেজেণ্ট ইনডিফিনিটত আছে ইয়াত ভাৰ্বটো যদি আমি চাওঁ নেচাওঁ ডেট মিন্স চোৱা মানে হৈছে ৱাচ তো এইটো প্ৰেজেণ্ট ইনডিফিনিটত আছে চ' এই বাক্যটো যেতিয়া আমি নেগেটিভ ফৰ্মত লিখিম এনেকৈ লিখিব লাগিব সাবজেক্টটো ইয়াত আছে আই ইয়াতে দিব লাগিব ডণ্ট বা ডু নট আই ডণ্ট ৱাচ এইটো আমি টিভি দেখাৰ ক্ষেত্ৰত আমি ৱাচ ইউজ কৰোঁ যে মুভি দেখাৰ ক্ষেত্ৰত আমি ৱাচ ইউজ কৰোঁ যে আই ডণ্ট ৱাচ টিভি যে মই টিভি নেচাওঁ মই নেখেলোঁ এইটো প্ৰেজেণ্ট ইনডিফিনিটত আছে চ' সাবজেক্টটো আমি লিখিলোঁ আই এবাৰ খেলা মানে হিচাপ প্লে এইটো প্ৰেজেণ্ট ইনডিফিনিটত আছে চ' আমি নেগেটিভ ফৰ্মত লিখিলে লিখিব লাগিব যে ডণ্ট বা ডু নট প্লে যে আই ডু নট প্লে মই নেখেলোঁ মই বিলাহী ভাল নেপাওঁ ভাল পোৱা মানে হৈছে দ্যাট মিন্স লাইক কৰা যে পচন্দ কৰা লাইক এইটো প্ৰেজেণ্ট ইনডিফিনিটত আছে চ' ইয়াত সাবজেক্টটো লিখিলোঁ আই ইয়াৰ লগত দিব লাগিব ডু নট যে আই ডু নট এবাৰ আমি ভাৰ্বটো লিখি দিম প্ৰেজেণ্ট ফৰ্মত যে লাইক মানে হৈছে ভাল পোৱা আই ডণ্ট লাইক এবাৰ বিলাহী আমি অবজেক্টটো লিখি দিম টমেটো এনেকৈ আমি বাক্যবিলাক লিখিব পাৰোঁ আই ডণ্ট লাইক টমেটো
মই সাঁতুৰিব নোৱাৰোঁ মই সাঁতুৰিব নোৱাৰোঁ ইয়াত এটা বস্তু লক্ষ্য কৰিব আমি ইয়াত মডেল ভাৰ্ব ইউজ কৰিব লাগিব যে কেন মানে হৈছে পাৰা আকৌ কেন নট যেতিয়া আমি লিখি দিম এইটো হৈ যাব নেগেটিভ ফৰ্ম ন যে আই কেন ছুইম মই সাঁতুৰিব পাৰোঁ যে আই কান্ট ছুইম মই সাঁতুৰিব নোৱাৰোঁ যে ছাবজেক্টটো লিখিলোঁ আই ইয়াৰ লগত দিব লাগিব কেন নট কাৰণ কেনটো এটা এক্সুৱেলি ভাৰ্ব হয় যে এক্সুৱেলি ভাৰ্ব হ'লে আমি জাষ্ট কি লিখি দিব লাগে নট লিখিও দিব লাগে যে আই কেন নট ছুইম যে মই সাঁতুৰিব নোৱাৰোঁ এই ধৰণে আমি ইজিলি বাক্যবিলাক ক'ব পাৰোঁ যে সি নেজানে এইটো প্ৰেজেণ্ট ইনডিফিনিটত আছে ইয়াত ভাৰ্বটো কি আছে জানে নমানাইছে জানে চ' হি ইয়াত ছাবজেক্টটো কি লিখিব লাগিব যে হি এইবাৰ এটা বস্তু লক্ষ্য কৰিব যেতিয়া আমি ছাবজেক্টটো হি লিখিলোঁ ন তেতিয়া আমি ডাজ নটটো ইউজ কৰিব লাগিব ইয়াত যে হি ডাজ নট ন' আমি ভাৰ্বটো প্ৰেজেণ্ট ফৰ্মত লিখি দিলোঁ ন হি ডাজ নট ন' তেওঁ নাজানে আমি নাহোঁ এইটো প্ৰেজেণ্ট ইনডিফিনিটত কৈছোঁ চ' এইটো আমি উই মানে ছাবজেক্ট উইলত আমি ডু নট ইউজ কৰিব লাগিব যে উই ডণ্ট এইবাৰ ভাৰ্বটো আমি লিখি দিলোঁ কাম মানে অহা ডণ্ট কাম মানে নাহোঁ যে উই ডণ্ট কাম আমি প্ৰেজেণ্ট ইনডিফিনিটত লিখি আছোঁ বাক্যবিলাক এইটো প্ৰেজেণ্ট ফৰ্মত হয় যে তাই ইয়ালৈ নাহিব ইয়াতে এটা বস্তু লক্ষ্য কৰিব নাহিব ডেট মিনছ ফিউচাৰ টেন্সৰ কথা কোৱা হৈছে এইটো যে আমি ছাবজেক্টটো লিখিলোঁ সি এইবাৰ ফিউচাৰ ইনডিফিনিটত যেতিয়া আমি বাক্যটো লিখিম আকৌ নেগেটিভ ফৰ্মত লিখিম তেতিয়া ইয়াতে দিব লাগিব উইল নট কাৰণ উইলটো একচুৱেলি ভাৰ্ব হয় ইয়াৰ লগত আমি নট লিখি দিলোঁ যে সি উইল নট কাম তেওঁ নাহিব আমি এইটো 2 নম্বৰ ষ্ট্ৰাকচাৰটো আমি ইয়াত ইউজ কৰিলোঁ একচুৱেলি ভাৰ্বৰ লগত নট লিখি দিলোঁ আকৌ মেইন ভাৰ্ব লিখিলোঁ এইটো মেইন ভাৰ্বটো প্ৰেজেণ্ট ফৰ্মত লিখিব লাগিব ইয়ালৈ নাহোঁ ডেট মিনছ হেয়াৰ মানে হৈছে ইয়াত যে শ্বি উইল নট কাম হেয়াৰ তাই ইয়ালৈ নাহিব হিয়ত কামটো নকৰিব এইটো ফিউচাৰ ইনডিফিনিট টেন্সত আছে যে নকৰিব ন ইয়াত ভাৰ্বটো আমি কি ইউজ কৰিব লাগিব ডু মানে হৈছে কৰা আকৌ ফিউচাৰ ইনডিফিনিটত থকাৰ কাৰণে আমি দিব লাগিব উইল ডু আকৌ নেগেটিভ ফৰ্মত আমি কেনেকৈ লিখিম যে ছাবজেক্টটো লগাই দিলোঁ আমি দে মানে হৈছে হিয়ত দে ইয়াৰ লগত এইবাৰ আমি উইল দিব লাগিব দে উইল নট নটটো কিয় দিয়া হ'ল যে উইলটো একচুৱেলি ভাৰ্ব হ'ল উইলটো একচুৱেলি ভাৰ্ব হয় যে দে উইল নট ডু আমি ভাৰ্বটো লিখি দিলোঁ দ্য ৱাৰ্ক দে উইল নট ডু দ্য ৱাৰ্ক সিহঁতে কামটো নকৰিব ল'ৰাজন অহা নাছিল ইয়াতে লক্ষ্য কৰিব নাছিল ডেট মিনছ পাষ্ট ইনডিফিনিট টেন্সৰ কথা কোৱা হৈছে যে ল'ৰাজন অহা নাছিল তো আমি ছাবজেক্টটো লিখিলোঁ দ্য বয় এইবাৰ পাষ্ট ইনডিফিনিটত থকাৰ কাৰণে আমি ইয়াত ডিড নটটো ইউজ কৰিব লাগিব যে ডিড আকৌ ইয়াৰ লগত নট দিব লাগিব যে দ্য বয় ডিড নট এইবাৰ আমি ভাৰ্বটো প্ৰেজেণ্ট ফৰ্মত লিখিব লাগিব যে অহা নাছিল অহা মানে হৈছে কাম চ' ইয়াত আমি কি লগাই দিলোঁ ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম লগাই দিলোঁ দ্য বয় ডিড নট কাম ল'ৰাজন অহা নাছিল মাকে ভাত বনোৱা নাছিল এইটো আমি পাষ্ট ইনডিফিনিট টেন্সৰ কথা কৈছোঁ যে মাকে আমি ছাবজেক্টটো লিখিলোঁ মাদাৰ তাৰপিছত আমি কি দিব লাগিব যে যেতিয়া আমি ভাৰ্বটো পাষ্ট ইনডিফিনিট টেন্সত পাম তেতিয়া ডাইৰেক্ট আমি ডিড নট ইউজ কৰিব লাগিব ছাবজেক্টটো যিয়ে নহওক আমি ডিড নট ইউজ কৰি দিম যে মাদাৰ ডিড ইয়াৰ লগত নট লিখি দিলোঁ যে মাদাৰ ডিড নট এইবাৰ ভাৰ্বটো কি আছে ইয়াত ৰন্ধা মানে হৈছে কুক ডেট মিনছ বনোৱা নাছিলতো মাদাৰ ডিড নট কুক ৰাইচ যে মাকে ভাত বনোৱা নাছিল আমি অবজেক্টটো লিখি দিলোঁ শেষত ৰাইচ মানে হৈছে ভাৰ্ব যে মাদাৰ ডিড নট কুক ৰাইচ তো বন্ধুসকল এই ধৰণে আমি বহুতো ইজি চেণ্টেন্সবিলাক নিজে প্ৰেক্টিছ কৰিব পাৰোঁ জাষ্ট আমি এই ফৰ্মুলা দুটা ইউজ কৰিম আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ যদি ভিডিঅ'টো চাই কিবা এটা শিকিব পাৰিলে লাইক এটা কৰি দিয়ক আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক